सुबुरी नंबर वन, सुबुरी नंबर वन। वो बटन, वो बटन, पटरो, वो बटन। की होल? आहुधान खुआ सागोली कुबले बेबुआ निश्ने को जब बेबाय ही चो? ऐता भाल खबर से। भाल खबर? की भाल खबर? अजी फिनिए तू कुबुआ ना ही चो? ये किसो बेकुन होए? ऐसी बिराय न होए? सुबुरी कारुबर कारुबर गाँव घोट बिहु कबले मरती से? बिहु कबले मरती से? मुंह तो मोटा ही ना? माती मस अगे? वो पटर मातीले जमीने? मौन है मातीले हो जाओ। अमार जुड़हतों नौ मोटा कोई की मान ब्याह भूस खाईशु पिशा कितने के जबी? उरुका नहीं ना खेल जाऊँ तके अमी पिस दिना कोने अमी उलालुए उलालुए माने कपूर गाने ढूलुए आको वो पटर इबा होटके सुलुए जमीने होटके सटा से আৰু এটা ডাঙৰ চাই কিনিব লাগিব অ পাটনা তোৰ কাৰণে এবাৰ গাঁৱত ধুনীয়া ছোৱালী এজনী ফিক্স কৰিব লাগিব সঁচাই গাঁৱলীয়া ছোৱালী দীঘল চুলি ডালিম গুটিয়া দা ধুনীয়া চকু তোৰ লগত মিলি যাব আৰু পাটনাৰ তই বিহু নাচিবও পাৰিবি অ পাটনা কি হ'ল ও পাটনা মানে মই কোনটো গানত নাচিম তাকে ভাবিছিলো তোর প্রিয় গীতটো পেডেল মারি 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 সেইটো আকো তো ঠিক মনত বলা দিছ মই সেইটো গানতে নাচিম ও পাটন মই গৈ এতিয়া প্ৰেক্টিচ আৰম্ভ কৰি দিওঁ পাগল তু ওয়া ৰবা সু ৰবা ৱা বেলে কৰু দে দেউতাৰ আজি হেণ্ডকাপ লগাই পঠাইছে নেকি এই ৰবা সু ৰবা এনেই মাথাটো নষ্ট হৈ আছে আৰু গৰম নকৰিবা কিয় কি হ'ল কিয় খং কৰিছা খং নকৰিবা সেই জৰুতে গোবক কেতিয়াবা পালে মই মাৰিম বুঢ়া মানুহক কোনোবাই মাৰে নেকি মাৰিলে সফল ডেকাক মাৰা অন্ততঃ মই শুনিবলৈ বা আন কাৰোবাক ক'বলৈতো ভাল হ'ব আৰু মই জানো তুমি মই ভাল পোৱা কাম কৰিবাই কৰিবা এতিয়া তুমি ভাল পাবা কাৰণে মই কাজিয়াও কৰিব লাগিব মই আকৌ কেতিয়া কাজিয়া কৰাৰ কথা ক'লো তুমিহে কৈ আছা মই বুঢ়াটোৰ কথাই কৈছো বৈদ্য কামুৰ বেমানুটো হ'ব হ'ব এতিয়া বলা আমি ক'ৰবাত ফুৰি আহো ক'ত যাবা বলা না ক'ৰবাত যাওঁ দুই মিনিট ৰোৱা মই বাইকখন লৈ ঠিক আছে আজি কিন্তু তুমি খুৱাব লাগিব মই আকৌ কিয় খুৱাম তুমি খুৱাবই লাগিব এটা ডাঙৰ কথা আছে কি কথা কোৱা না এতিয়া নহয় খোৱাৰ পিছত কম অ'কে আচ্ছা ঠিক আছে এতিয়া ৱেটিং ফৰ মি অ'কে পেট্রোল ডিজেলৰ দাম কমিছে কিন্তু পেপাৰৰ দাম হলে বাঢ়ি গৈ আছে মইতো পেপাৰৰ হেডলাইন কিতাহে পঢ়ো মোকনো পুৰা পেপাৰখন কেলে কিন্তু পেপাৰখনৰ যদি আধা কাবাক মই বিক্ৰী কৰিব পৰা হ'লে নহয় কাক পোৱা যায় হা ৰাইট আমাৰ চুবুৰীত আছে নতুনকৈ কনকমেনা কনকমেনাটো খেলৰ নিউজৰ নামত বলিয়া তেওঁকে এইখিনি মানে আধাখিনি বিক্ৰী কৰি দিম বাপেকে তিনি টকা মানত হেৰি আ শুনিছে মই এটা কথা ভাবিছো কথা ভাবিছা ঐ ফস্তু ৰ লাগে কি চাই আছে তুমিও কথা ভাবিব পৰা হলা মই জানিছিলোঁ আপুনি এনেকে উলটাকে কিবা এটা কব ভাল লাগিছে তোমাৰ যে এনেকে প্ৰমোচন হৈছে ইয়া ঠাট্টা কৰিব নালাগে মোৰ প্ৰমোচনহে হৈছে আপুনি চাকৰি কৰি কি কৰিছে বারে বারে সাসপেন্ড হয় হয় এতিয়া দেখিছো দুদিনমানৰ পিছত রেকর্ড কৰিবগে কোরা এই আ পাইছে ঘৰলে অকমান ইবিলাক এৰাছোন এতিয়া অন্তত তুমি মই কাজিয়া পেছাল কৰিব নালাগে শান্তি থকা এটা তো মিছা একটিং কৰিব পাৰো হয় নেকি ফষ্ট ৰব তেনে হলে আয়ো দেহি কওকচোন স্বামী দেৱতা মই আপোনাৰ মনোকামনা কেনেদৰে পূৰণ কৰিব পাৰো তুমি আচলতে যাত্ৰা পাতে জন্মিছিলা নেকি এইবিলাকক ওভাৰ একটিং বুলি কয় নাজানিলে নকৰিবা একটিং বোলা বস্তুটো প্লাজত থাকিব লাগিব আপোনাৰ হবলা আছে আছেতো এতিয়াও মই গাঁৱত যদি একটিং কৰো মানুহ ৰাতি আঢ়ৈ বজালৈকে ৰৈ থাকে একটিঙৰ বজাৰ এতিয়াও মোৰ টিআৰপি আছে বুজিছা টিআৰপি মানে তোমাক কৈ লাভ নাই দাম আছে বজাৰত দাম থাকিবলে আপুনি আলু নে পিঁয়াজ হেই মই চবজি বজাৰৰ কথা কোৱা নাই হে তেনেহলে কি বজাৰৰ কথা কৈছে ৰাম মই একটিঙৰ বজাৰৰ কথা কৈছো ওই সেইবোৰৰ বজাৰ থাকে নেকি তোমাক মানে ওৰা তোমালোকৰ উপাধি তামুলী ঠাইত পূৰ্ব হ'ব লাগিছিল ঐ হেৰি উপাধি ধৰি কথা নক'ব কৈ দিছো আমাৰ যদি তামুলী সলনি পূৰ্ব উপাধি হ'ব লাগিছিল তেতিয়াহ'লে আপোনাৰ উপাধি হ'ব লাগিছিল যথা মোৰ হ'ব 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 হ'ব
আপুনি তো মোক সাই সিটি হে বিয়া পাতি আনিছিল কথা কবলা হৈছে তুমি মানে ঢেই বুলি মনিকুট পাকে হে ভাব হব না এটা তুমি কোয়া মোর সলে কি আইছিলা ফষ্ট এইটো কথা যদি অথনি খুদিলে তা তেতে হলে কোন ইমানখিনি ভেজাল নহলে হেতেন হব দিয়া ভেজাল নহয় খাতি হয় এটা তুমি কোয়া তুমি কি সমস্যা ভুগিছা এ মই মানে কথা তা লক্ষ্য কৰিছো আমাৰ আ হা আপোনাক কি হল কোনবা সলে লিংলা হৈছে নেকি হে নহয় ও আগতে শুনকচোন কথাটো কোয়া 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 এ মানে আজি ৰাতিপুৱা মই আপৰ দুটা শার্ট ধুইছিলু ধুইছিলা ধুইছিলা তাতে কি হল কিবা পেমপত্ৰ সেমপত্ৰ পালা নেকি হে নহয় ও হি মানে মোক শার্ট কেনেকে ধুব লাগে কেনেকে ধুলে সফা হয় এবিলা কথা শিকাইছে তাতে কি হল হে ঠিক আছে ফসু এ আপোনাক কথাটো বুজালেও নবুজে এ তেতিয়া মানে আমাৰ হে তিনি আলি যে সিদ্ধু বাবা যে কাপোৰ কেনেকে ধুলে সফা হয় এই কথাটো যে মোক শিকাইছিলে সেই কথাটো মোৰ মনত পৰি গল মই আপোনাৰ কথাবিলাক লক্ষ্য কৰি আছো কিন্তু তুমি কলে যে উল্টা ভাবিবা সেই কাৰণে মই একো কোৱা নাই বুজিলা সি বাৰু ধবা নেকি ও বলা কি কথা কৈছা সি যদি সঁচাকে হয় নহয় পতংগাই মোক পাৰ বজাই দিব তেতিয়া আৰু মই উৎপকী হোৱাৰ বাহিৰে উপায় নাথাকিব অন্নদা গোহাই পাঠক কথাটো তেনেহলে বেলেগত আছে এ কোড আছে কি কথা মই এবলেক নে জানো মুঠৰে মুখ ভিন্দয় কৰিবলে দিছে মই কৰি আহু পংগি আই ৰজত নিমন্ত্ৰণ কৰিবলে দিছে এটো কেনে কোৱা কথা নিশ্চয় ৰজতৰ লগত ৰুকমিনীৰ ফোষ্ট কৰিয়ে পেলাব চাগে আমাৰ এখেতক মই ফোন এটা কৰি জনাও নিমন্ত্ৰণটো কৰিছে নে নাই সোধো হেল্ল' ক'ত আছে আপুনি এই পতংগীয়াই যে ৰজতক নিমন্ত্ৰণ কৰিছে কথাটো জানে নে নাজানে হা হেই আপুনি সোনকালে আহকচোন বেগ দি আহক ফষ্ট ৰজত ক'ত আছ এইটো এইফালে ঐ ইমান হাহাকাৰ কৰি আহিছ যে পতংগীয়াই গতা মাৰি বাহিৰ কৰিলে নেকি দেৱ তহঁতে কোৱাৰ দৰে ভিডিঅ' ইমান বেয়া নহয় দে যেতিয়াই তেতিয়াই মোক ঘৰৰ পৰা বাহিৰ কৰি দিবলৈ তেনেহ'লে মৰা গৰু হেম্বেলাৰ দৰে হেম্বেলিয়াই আছ যে ঐ তই পঢ়া শুনা কৰা নাছিলি নেকি অ মৰা ঘূৰে কেতিয়া হেম্বেলিয়াই আমাৰ লগত থাকি থাকি যি দেখিছো ই চালাক হৈ যাব ধৰিছে ঐ লাজ পালি নেকি লাজ আকৌ কিয় পাম পাই শুনচোন চা মই তোক ভালকৈ বুজাই দি আছো হা একদম ভালকৈ শুনিবি কিন্তু ভালকৈ মনোযোগ দি শুনিবি চা মৰা গৰুৱে জানো হেম্বেলিয়াব পাৰে নোৱাৰে নোৱাৰে হয়নে একদম চিয়'ৰ নোৱাৰেতো চিয়'ৰ চা যদি হেম্বেলিয়াব নোৱাৰে তইতো হেম্বেলোৱা নাই মোক মাতিছ হয় নহয় মাতিছ নে মোক তোক মাতিছ মাতিছ নহয় এতিয়া ক মোক কিয় মাতিছ তই আজিকালি এবাৰ ঘৰলৈ কিয় নোযোৱা হলি এই কিনো যাম তোকতো বাহিৰত লগ পায়ে থাকো ইছ মোক বাহিৰত পালেও ভিনুৱে কৈছে নহয় তই মনে মনে ৱাল পাহৰি আমাৰ ঘৰলৈ যাওঁ বুলি তহঁতৰ ঘৰলৈ এই তহঁতৰ ঘৰ গোলাঘাটত নাছিল জানো মইতো তহঁতৰ ঘৰ চিনিয়ে নাপাওঁ এই আমাৰ ভিনুৱে ঘৰৰ কথাই কৈছো তাকেই ক ঐ বললা আমাৰ এইখন ঘৰলৈ চাহ খাবি এ নাজানে মই চাহ খাবলৈ এ একো নহয় বল না ওচৰ চুবে ইখন সিখন ঘৰলৈ গৈ চাহ পানী খালেহে আপোন হৈ থাকে আপোন হোৱাৰ কথা ক'বলৈ আহিছে ৰুক্মিণী থাকোঁতে বাউণ্ডাৰীৰ ভিতৰতে সোমাব দি আনিছিল ঐ কি ভাবি আছো ভিন্দু এইফালে চাহ লৈ ৰৈ আছে বল পতংগে মোৰ কাৰণে ৰৈ আছে এই ভগৱান কি হ'ব ধৰিছে এইবোৰ ঐ আকৌ কি ভাবি আছো সুধিব আহিছ আকৌ কি ভাবি আছ ঐ ঐ মোক লৈ গৈ পিতান খোৱাৰ মনটো হা সঁচা কথা কৈছো ঐ তই হেনো আমাৰ দমকলৰ পানী খাই ভাল পাইছিলি মোতকৈ হেনো মিঠা আমাৰ দমকলৰ পানী নিশ্চয় ইহঁতে মোক ফচোৱাৰ প্লেন কৰিছে ঐ বেছি ভাবিব নালাগে ব'ল আকৌ চা আজি আমাৰ দমকলত বেলেগ সোৱাদ থকা পানী ওলাইছে ৰসগোল্লা ৰসত থাকিও মিঠা কি অ' চা ভিডিঅ' তোক দিবলৈ চিম্পুল এটা দি পঠিয়াইছে ল ল চা ঐ বল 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 তেজ কওঁগে বল ৰজত কোনো পধ্যেই নাযাবি
ইহতে তোক ফসাইহে মারিব। ঐ বল বল এই ৰ উলা উলা মোৰ ঘৰৰ পৰা নহলে মোক কিডনেপ কৰিবলৈ আহিবলৈ চিয়ৰ বাখৰ লগাই দিম। কি উপাধৰা উপাধৰা বুলি চিয়ৰিব লাগে নেকি? লাগে ই নগলে নাই মই কি কৰিব লাগে থাক ইয়াতে ফসি। হৰযন্ত্ৰটো একো গুণ পোৱা নাই তেনেহলে ঘটনাটো কি? হে গড হেল্প মি। আচ্ছা এতিয়া কোৱা, আজি মোক খুৱাব কলে যে এনেকুৱা কি স্পেচিয়েল কথা আছিলে? কথা আছে বুঝিছা, ডাঙৰ কথা আছে। চাউথ ইণ্ডিয়ান বেংকৰ চেকটো, গতিকে ইয়াত ভঙাব নোৱাৰি। সো মোৰ জেব খালি। I mean to say, I have no fta kori. Oh, hey, to kotha. Bujilai jodi, don't getting late. Okay, bola. E thandat, sal maria hote jeket tu pindhai na hol. Kotike, zhaote kami har kopi jabo. Now, let's move. Bola. মানুহে যদি মানুহক সহায় নকৰে কোনে কৰিব বাৰু কোৱাচোন? ফুষ্টু মই নেজানো বুলি ভাবিছে। মানুহক সহায় কৰা মন নে মহিলাক সহায় কৰা মন? নাপায় নাপায় বৰ্ণা, এই মুহূৰ্তত এনেকুৱা ধৰণৰ চিন্তা মনলৈ আনিব নাপায়। তোমাৰ নিচিনা মানুহ এজনীয়ে মিনতি কেনেকুৱা ধৰণৰ ছোৱালী তুমি জানাই দেখোন। জানো জানো ফুষ্টু, নহ'লে ন আপুনি মাখি হৈ গাত নপৰিলহেঁতেন নে? অ' বৰ্ণা, মিনতি মোৰ ভগ্নী সম, এনেকুৱা কথা ভাবিব নাপায় নহয়। অ তেনেহ'লে যাওক আকৌ, সেই বুঢ়া মানুহজনৰ লগত মিনতিয়ে অকলে অকলে কাম কৰি আছে, তুমি অকণ সহায় কৰি দিয়ক। আজি ৰাতিপুৱা শোৱাৰ পৰা উঠি মই কাৰ মুখ দেখিছিলো বাৰু? এইজনী যে মোৰেই বৰ্ণা, মোৰ কিন্তু সন্দেহ হৈছে দেই। ধুমুহা অহাৰ আগতে সাগৰ যেনেকে শান্ত হয় ঠিক তেনেকুৱা কথা নহয়তো। আচ্ছা দেখা যাকচোন। ৰজত, অ ৰজত আছানে? অ আছো। হওক খুৰী, আপুনি আহক আহক বহক। মা নাই? মা নাই, এই এজিবি খুৰাহঁতৰ ঘৰলৈ গৈছে। আচলতে মই তোমাকে বিচাৰি আহিছিলো। মোক বিচাৰি? অ মইতো একো উৎপাত কৰা নাই খুৰী, আৰু উৎপাত কৰিবলৈ এইকেইদিন ৰুক্মিণীও নাই। নহয় নহয়, তুমি ভুল বুজিছা, তুমি কিয় উৎপাত কৰিবা হে? আজি এনেকৈ কথা পাতিছা যে কথাটোত কিবা বিপদৰ গুণ থকা যেন পাইছো দেই। ৰজত বাবা, ৰজত কোৱাই তাৰপাছত বাবাও, তুমিতো মোৰ ল'ৰাৰ নিচিনা, আগতে ইমান মানা কৰা স্বত্তেও আমাৰ ঘৰলৈ গৈ আছিলা, আজিকালি তোমাৰ চাহটোকে দেখা নোপোৱা হ'ল। হে নহয় মানে খুৰী, আচলতে এইখন আকৌ লগত লৈ কিয় ফুৰিছে? নিমন্ত্ৰণ দিবলৈ। এনেকৈ বিয়াত মতাহে শুনিছিলো, তাৰমানে ৰুক্মিণীৰ বেলেগৰ লগত? আপোনালোকে মোৰ লগত কিয় এনেকুৱা কৰিলে? কিয় মোৰ চাকৰি কাম ধান্দা একো নাই কাৰণে মোৰ লগত এনেকুৱা কৰিব লাগে? কি কৰা কথা কৈছে তুমি? এই নিমন্ত্ৰণ যে কৰিবলৈ আহিছে তাকে কৈছো, অন্তত এবাৰ মোৰ কথা ভাবি যাব লাগিছিল। কিমান যে কষ্ট পাম মই, ৰুক্মিণী ৰুক্মিণী তই অন্তত মোৰ
আগতে তুমি আমাৰ ঘৰলৈ ইমান ঘনাই ঘনাই গৈছিলা, ৰাস্তাত ঘণ্টাই ঘণ্টাই থিয় হৈ আছিলা, আৰু আজিকালি আমাৰ কুকুৰটোৱেও ফুকিব এৰিলে। তাকে সুৰাৰে সেই চিন্তাত ভাত পানীয়ে এৰিলে। এইটো ঘটনাত মোক কিয় মাতিছে? সুৰাৰে কৈছে যেনেকৈয়ে নহওক তোমাক আমাৰ ঘৰলৈ লৈ যাব লাগে। কিন্তু কিয়? তোমাক দেখিলে আমাৰ কুকুৰটোৱে ফুকিবই ফুকিব, এইটো কিন্তু খাটাং, আৰু খুৰাৰেও শান্তি পাব। মই তাৰমানে এটা কুকুৰ ভুকাৰ ঔষধহে হলো। এয়া চোৱা, তোমাক এই মই তামোল পাণ লৈ একেবাৰে সাদৰে নিমন্ত্ৰণ জনাবলৈ আহিছো, আমাক এইখন সহায় কৰি দিয়া। খুব পেকে ৰজ, বুজিলি সেইখন ঘৰত তোৰ অস্তিত্ব কত? বলা বাবা, তহঁতৰ ইয়াতহে আমাৰ তাঁত হোৱা হলে মানুহ লাইন লাগি গলহেঁতেন। মই আকৌ তোক থৈ ঘূৰি আহিব লাগিব নহয়, হয়নে নহয়? অ, এই আকৌ গলেই, মই মিছামিছিখন ইমান বকি থাকিম। কি হল জৰহতীয়া মদাই, নিচা ফাটিল নে নাই? আপুনি যে কি কয় খুৰা? খুৰাকে মাৰি যোৰহাটৰ মিষ্টাৰ ফুহা বিশেষজ্ঞ গগৈ, সম্বন্ধৰ কোনো লাগবান নাই, ছোৱালীয়ে মোক দাদা বুলি মাতে। আপুনি দেখোন মই কোৱাৰ নিচিনাকে ক'লে, আপুনি পৰীক্ষাত নকল মাৰি পাছ কৰিছিল। আপোনালোকৰ ইয়াত কি নকল কৰে? আমাৰ যোৰহাটত আপোনালোকৰ যোৰহাটৰ কথা ক'ব নালাগে, এতিয়া আপুনি ইয়াতে থাকিব নহয়, যোৰহাটলৈ গ'লে কি বুলি ক'ব? ভাবি লওক বুঢ়া কেঁচুৱা, কষ্টকৈ মৰিম। কি হল বুঢ়া কেঁচুৱা, মই কিবা বেয়া কথা ক'লো নেকি? হুৰাই কিন্তু লাখটকীয়া কথা ক'লে, যোৰহাটত গ'লেতো মই আমাৰ যোৰহাট বুলি ক'ব নোৱাৰিম, কি বুলি ক'ম? মই কথা ক'লে এনেয়ে নকওঁ, এয়া লাখটকীয়াহে, কিমান কোটিটকীয়া কথা পানীত পেলাই দিলো, উৰুৱাই দিলো। পানীত টকা পেলাইছিলে? মাজতে যে পানীত টকা উঠি আহিছিল সেইবোৰ আপুনিয়ে পেলাইছিল নেকি? কেতককে মাৰিম, আপোনাক উদাহৰণ দি কথা কোৱাই ভুল। কোনেনো জোৰ কৰিছে? শেষত গৈ দুখটো মুৰ্গাদে, এনে ট্ৰাকৰ কাৰণে ৰৈ ৰৈ ডিঙিটো বিষাই গৈছেগে। মানে যোৱাটো খাটাং খাটাং, মিনতিজনীলে বেয়া লাগিছে পাই, ইমান ফুল কুমলীয়া ছোৱালী, বস্তুবিলাক দঙামেলা কৰোঁতে কষ্ট পাইছে চাগে, মই অকণমান সহায় কৰি দিয়াটো ভাল, আৰু সেইকাৰণেই মই ঘৰৰ পৰা আহিছো। বুঢ়া কেঁচুৱা, মিনতি মিনতি এনে পালোৱানটো ওলাইছে বস্তু দাঙি দিবলৈ।